হঠাৎ শাসক পক্ষৰ বাবে মূৰৰ কামোৰণি হৈ পৰিছে জয়ন্ত বৰা আৰু শৈলেন্দ্ৰ চৰকাৰ। শাসক পক্ষৰ দুখন মসৃণ যুঁজ কঠিন কৰি পেলাইছে জয়ন্ত আৰু শৈলেন্দ্ৰই। বিহালীৰ কংগ্ৰেছী প্ৰাৰ্থী জয়ন্ত বৰা আৰু বঙাইগাঁৱৰ নিৰ্দলীয় প্ৰাৰ্থী শৈলেন্দ্ৰ চৰকাৰ। এপশেষ আগলৈকে শাসক পক্ষত থাকি টিকট বঞ্চিত হোৱা এই দুই নেতাই এতিয়া মূৰৰ কামোৰণি বঢ়াইছে বিজেপি অগপৰ। 2021ত বিহালীত নিৰ্দলীয়ভাৱে নিৰ্বাচন খেলি 23,744 ভোট পোৱা জয়ন্ত বৰাই লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত যোগ দিছিল। বিহালীৰ ভৱিষ্যতৰ প্ৰাৰ্থী হোৱাৰ সপোনেৰে বিজেপিত যোগদান কৰোৱা জয়ন্ত বৰাক উপনিৰ্বাচনত বিজেপিয়ে বঞ্চিত কৰাত তেওঁ আজিৰ তাৰিখত কংগ্ৰেছৰ প্ৰাৰ্থী। বিজেপিত মাত্ৰ 7 মহীয়া চমু যাত্ৰা কৰা জয়ন্ত বৰাই লোকেল চালানীৰ প্ৰসংগৰে কংগ্ৰেছী টিকটেৰে বিহালীত পানী ঘোলা কৰিবলৈ সাজু হৈছে। বিপৰীতে বিহালীৰ পঞ্চায়তে পঞ্চায়তে একোজনকৈ বিধায়ক, সমষ্টিটোত 4জন সাংসদ নমুৱাই জয়ন্ত বৰাক ওফৰাবলৈ সাজু বিজেপিও। কোৰ কমিটিৰ সন্মুখত প্ৰতিশ্ৰুতি দিছিলে যে তোক মই বিধায়ক বনাম, আৰু সেই আশা মানে তেখেতে কোৱা কথাখিনিয়ে মই মানে আশীৰ্বাদ বুলি ভাবি লৈছিলোঁ। কিন্তু 1,33,000 মানুহৰ ভিতৰত ৰঞ্জিত দত্ত ডাঙৰীয়াই এজন মানুহকো ইলেকশ্যন খেলাৰ যোগ্য আছে বুলি নাভাবিলে। 25 বছৰ তেখেতে বিজেপিয়ে কৰি আছে বিহালীত, কিন্তু বিজেপিৰ ভিতৰতো মানে বিহালীৰ সমষ্টিৰ স্থানীয় ব্যক্তি এজনো নাই। তেওঁ এইটো প্ৰুফ কৰিব বিচাৰিলে, যাৰ কাৰণে বিহালী সমষ্টিৰ ৰাইজ যথেষ্ট অসন্তুষ্টি আছে। ইয়াত মানে জয়ন্ত ভাৰ্চেছ দিগন্ততকৈ বেছি হ'ব কংগ্ৰেছ ভাৰ্চেছ মানে বিজেপি বা উন্নয়ন ভাৰ্চেছ। আগতে কংগ্ৰেছে কি দুৰ্নীতি কৰিছিলে, আগত যেনেকৈ কৰাপশ্যন কৰিছিলে, সেইটোৱে মানে বিচাৰ্য বিষয় হ'ব। এটাই কৈছে যে কেন্দ্ৰত ৰাজ্য চৰকাৰ আছে, ইয়াত আমি বিৰোধীক জিকাই পেলাই আমি কোনো চৰকাৰ চেঞ্জ কৰাব নোৱাৰোঁ। গতিকে আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত আছোঁ, গতিকে আমি বিকাশৰ লগত আছোঁ। গতিকে ইয়াত আমাৰ কোনো ফেক্টৰ নহয় বিৰোধী। পিছে জয়ন্ত বৰাই অনা প্ৰতাৰণাৰ অভিযোগ পুনচতেই নাকচ কৰি তীব্ৰ প্ৰতিক্ৰিয়া সাংসদ ৰঞ্জিত দত্তৰ। মোৰ একাৰ ঘনিষ্ঠ নহয়, মোৰ বিৰুদ্ধে ইলেকশ্যন খেলা মানুহ, গতিকে জয়ন্ত বৰা গ'ল কি ডাঙৰ বস্তু হ'ল? প্ৰবঞ্চনা কি প্ৰবঞ্চনা কৰিছো মই তেওঁ? টিকেটো দলেহে দিব, ৰঞ্জিত দত্তই নিদিয়ে নহয়। এইটো আমাৰ বিজেপিৰ নিয়মত, আমাৰ দলেহে দিব টিকেট, ৰঞ্জিত দত্তই টিকেট দিব নোৱাৰে। ইফালে বঙাইগাঁৱৰ বিজেপি মিত্ৰদল অগপৰ সাংসদ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে একনায়কত্ববাদ আৰু পত্নী মোহৰ অভিযোগ তুলি দল ত্যাগ কৰি নিৰ্দলীয় প্ৰাৰ্থী হৈছে শৈলেন্দ্ৰ চৰকাৰ। অগপৰ টিকট নাপাই নিৰ্দলী হোৱা শৈলেন্দ্ৰ চৰকাৰ বঙাইগাঁৱত কিমান ফেক্টৰ হ'ব? 2021 চনত প্ৰায় 52% ভোট লাভেৰে জয়ী হৈছিল ফণীভূষণ চৌধুৰী। 2021ত কংগ্ৰেছৰ প্ৰাৰ্থী আছিল এতিয়াৰ বিজেপি নেতা শংকৰ প্ৰসাদ ৰায়, ভোট পাইছিল 29%। অগপ এৰি অজাপত যোগ দিয়া দীপু চৌধুৰীয়েও পাইছিল 9% ভোট। সকলো হিচাপ নিকাচৰ অন্ততো নিকটতম কংগ্ৰেছতকৈ প্ৰায় 38,000 ভোট বেছি পাই জয়ী হৈছিল ফণীভূষণ চৌধুৰী। কিন্তু এইবাৰ ফণীভূষণ চৌধুৰী নহয়, প্ৰাৰ্থী তেওঁৰ পত্নী দীপ্তিময় চৌধুৰী। ইফালে শৈলেন্দ্ৰ চৰকাৰ আছিল ফণীভূষণ চৌধুৰীৰ পাছতেই বঙাইগাঁও অগপৰ দ্বিতীয়গৰাকী নেতা। বিরোধীৰ মই ভোট ভাগ হয় নে কি হয় কেনেকে সুবিধা হয় সেইটো মই জানো, সেইটো রাজনৈতিক অঙ্ক, সেইটো মই তেখেতৰ লগত ইমান দিন আছো, গতিকে সেই অঙ্ক মোৰ হাতত আছে। মাননীয় সাংসদ গৰাকীৰ যি ৰণকৌশল মই স্বতঃস্ফূৰ্তভাৱে জানো, গোটেইখিনি জানো, গতিকে সেই ৰণকৌশলত কেনেধৰণৰ কি বান মাৰিব লাগিব সেই বান মই নিশ্চয় প্ৰক্ষেপ কৰিম। এই যুদ্ধ কুৰুক্ষেত্ৰ যুদ্ধ হ'ব, মই পাণ্ডৱৰ ক্ষেত্ৰত আছো। গতিকে বঙাইগাঁৱত মসৃণ যুঁজো শাসক পক্ষৰ বাবে হৈ পৰিছে কঠিন। কিন্তু এই সুযোগ ল'ব পৰাকৈ বঙাইগাঁৱত কংগ্ৰেছে কিমান ৰাজনীতি কৰিব পাৰিব সেয়াও হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।